নমস্কার, স্বাগতম। এয়া হৈছে সুপাৰ প্ৰাইম ষ্টুডিঅ'ত মই প্ৰাঞ্জল। উজনি অসমলৈ বন্ধ মাছৰ যোগান। নগাঁও জিলা মৎস্য ব্যৱসায়ী সন্থাই বন্ধ কৰিলে মাছৰ ৰপ্তানি। উজনিলৈ অনিৰ্দিষ্টকাললৈ বন্ধ ঘোষণা মাছৰ ৰপ্তানি। উজনিৰ পৰিৱৰ্তে এতিয়াৰে পৰা গুৱাহাটীলৈহে কৰিব মাছ ৰপ্তানি। উজনিত আৰম্ভ হোৱা মিয়া খেদা অভিযানৰ বাবে এই সিদ্ধান্ত নগাঁও জিলা মৎস্য ব্যৱসায়ী সন্থাৰ। পুনৰবাৰ জনাইছোঁ, উজনিত যিহেতু মিয়া খেদা আন্দোলন চলি আছে, অভিযান চলি আছে, তাৰ বাবে এতিয়া খৰ্গহস্ত হৈ নগাঁও জিলা মৎস্য ব্যৱসায়ী সন্থাই এই সিদ্ধান্ত গ্ৰহণ কৰিছে। তেওঁলোকে কৈছে যিহেতু এই মাছৰ ব্যৱসায়ী ক্ষেত্ৰৰ সৈতে সংখ্যালঘু লোকসকলৰ এক বিশেষ অৰিহণা আছে বা এই ক্ষেত্ৰখনত তেওঁলোকৰ প্ৰভূত বৰঙণি আছে, তেওঁলোকে দখল কৰি আছে মাছৰ এই বজাৰখন, সেয়েহে উজনিলৈ তেওঁলোকে মাছ নপঠিয়ায়। কাৰণ উজনিৰ পৰা এতিয়া ইছলাম ধৰ্মাৱলম্বী একাংশ লোকক খেদা হৈছে, কিন্তু সমান্তৰালভাৱে আন্দোলনকাৰীসকলেও এই দাবী উত্থাপন কৰিছে যে তেওঁলোকে ইছলাম ধৰ্মাৱলম্বী লোকৰ বিৰুদ্ধে আন্দোলন কৰা নাই, এয়া অবৈধ নাগৰিকৰ বিৰুদ্ধে, বাংলাদেশীৰ বিৰুদ্ধেহে অভিযান। কিন্তু এই বিষয়টোক লৈ এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিক্ৰিয়া চলি আছে। তাৰ মাজতেই এই সিদ্ধান্ত উজনিলৈ মাছ ৰপ্তানি নকৰাৰ, নগাঁও জিলা মৎস্য ব্যৱসায়ী সন্থাই বন্ধ কৰিলে মাছৰ ৰপ্তানি, উজনিলৈ অনিৰ্দিষ্টকাললৈ বন্ধ ঘোষণা মাছৰ ৰপ্তানি, উজনিৰ পৰিৱৰ্তে এতিয়াৰে পৰা গুৱাহাটীলৈহে কৰিব মাছ ৰপ্তানি, উজনিত আৰম্ভ হোৱা মিয়া খেদা অভিযানৰ বাবে এই সিদ্ধান্ত নগাঁও জিলা মৎস্য ব্যৱসায়ী সন্থাৰ। ডিং যি দহনকাণ্ড হৈছে, আমি ইয়াকো গৰিহণা দিছোঁ, কিন্তু ইয়াৰ পৰিপ্ৰেক্ষিতত যি উজনি অসমত মুছলমান মানুহক অত্যাচাৰ কৰি আছে, কিন্তু তাৰ পৰিপ্ৰেক্ষিতত আমি এটা ডাঙৰ সিদ্ধান্ত লৈছোঁ। নগাঁও জিলাৰ মাছ আমি উৎপাদন কৰোঁ, এই মাছবিলাক লাগিলে আমি গুৱাহাটী পিনে ৰপ্তানি কৰিম, কিন্তু উজনি অসমত অনিৰ্দিষ্টকালৰ কাৰণে আমি ৰপ্তানি বন্ধ কৰি দিছোঁ। গতিকে সিহঁতে গম পাওক যে মাছৰ কিমান মূল্য, বৰ্তমান আমি মাছ ৰপ্তানি কৰাৰ কাৰণে সিহঁতে যিটো মাছ 1 টকাত আজি খাব পাৰিছে, আমি যেতিয়া মাছ ৰপ্তানি নকৰিম তেতিয়া এই মাছ সিহঁতে 500 টকাত কেনেকে খায় আমি সেইবিলাক চাই থাকি। যদি কোনোবাই মাছ ৰপ্তানি কৰে তেতিয়া আমাৰ সন্থাৰ ফালৰ পৰা সিহঁতৰ ওপৰত বিহিত ব্যৱস্থা ল'বলৈ আমি বাধ্য হ'ম। গতিকে আমি আমাৰ সন্থাই সকীয়াই দিছো, আপোনালোকে অনিৰ্দিষ্ট কাৰণে আপোনালোকে উজনি অসমত মাছ ৰপ্তানি নকৰিব। আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰ্তমান ফোন লাইনত আছে। নীলোৎপল, হুংকাৰ এয়া এইসকল লোকৰ, তেওঁলোকে উজনিলৈ মাছ ৰপ্তানি নকৰো বুলি কৈছে। নিশ্চয় প্ৰাঞ্জল, এয়া অতি দুৰ্ভাগ্যজনক তেওঁলোকে যি এক হুংকাৰ দিছে। তেওঁলোকে কৈছে যে মাছৰ বজাৰ আমাৰ দখলত আৰু ধৰ্মীয় সংখ্যালঘুৰ দখলত আমাৰ মাছৰ বজাৰ, আৰু প্ৰয়োজনত মাছ পেলাই দিম, তেওঁ উজনিলৈ ৰপ্তানি নকৰো। এয়া অতিশয় দুৰ্ভাগ্যজনক কথা। আজিৰ পৰা বহুদিন ধৰি এটা শ্লোগান আহি আছিলে যে বজাৰ আমাৰ পথাৰ, আমাৰ যিটো অসমীয়া মানুহক কৰাৰ কথা কৈছিলে যে পথাৰ বজাৰত অসমীয়া মানুহ যাব লাগে, কিন্তু যি মাছ ৰপ্তানি যি বৰ্তমান যি মাছ ৰপ্তানি উজনি অসমলৈ বন্ধ কৰি দিছে, তেওঁলোকে তেখেতে যে সিহঁতে গম পাব যে 100 টকাৰ মাছটো আমি 100 টকাত বেচা মাছটো কিমান দামত কিনিব লাগিব, এনেকুৱা হুংকাৰবিলাকে কিন্তু যথেষ্ট অশান্তি কৰিব। কাৰণ এনেধৰণৰ যি এই মৎস্য ব্যৱসায়ী, যি আমাৰ নগাঁৱৰ যি মৎস্য ব্যৱসায়ী সন্থাই যি সিদ্ধান্ত লৈছে, তাৰ বিৰুদ্ধে বৰ্তমান চৰকাৰ বা প্ৰশাসনে প্ৰয়োজন ব্যৱস্থা লোৱাৰ প্ৰয়োজন আহি পৰিছে। কাৰণ এনেকুৱা ধৰণৰ যি এক হুংকাৰ দিছে যে উজনিৰে আমি মাছ ৰপ্তানি নকৰোঁ, উজনি অসমক মাছ খাবলৈ নিদিওঁ, মাছৰ বজাৰ আমাৰ দখলত, আমি দৰকাৰ হ'লে মাছ পেলাই দিম, আমি অকল গুৱাহাটীলৈ মাছ পঠিয়াম তাৰ বাহিৰে ক'লৈকো নপঠিয়াওঁ, এনেধৰণৰ কথা বতৰাসমূহে অসমীয়া সমাজৰ যি যি ধৰণৰ এক বৰ্তমান অশান্তি বিয়পিবলৈ ধৰিছে সেই কথা বতৰাসমূহ কিন্তু তেওঁলোকে নিৰুৎপল জ্বলা জুইত যেন ঘিউহে ঢালিবলৈ চেষ্টা কৰিছে। নিশ্চয় নিশ্চয় প্ৰাঞ্জল, জ্বলা জুইত ঘিউ ঢালিছে এই কথা বতৰাসমূহে কিন্তু উজনি অসমৰ ৰাইজকো আৰু বেছিকৈহে ক্ষোভিত কৰিব। উজনি অসমৰ ৰাইজক মাছ খাবলৈ নিদিওঁ বুলি যে কৈছে, সেই কথাতে উজনি অসমৰ যিসকল লোক যিসকল ক্ষোভিত হৈ আছে তেওঁলোকক কিন্তু আৰু ক্ষোভিত কৰিব। তেওঁলোকে বাৰে বাৰে কৈছে যে আমাৰ যি এই আন্দোলন এয়া মুছলমানৰ বিৰুদ্ধে নহয়, এয়া মিয়াৰ বিৰুদ্ধে বুলি কৈছে। কিন্তু তাৰ পিছতো সকলোৱে সাম্প্ৰদায়িক সম্প্ৰীতি বৰ্তাই ৰখাৰ কথা কৈছে, এনেধৰণৰ যি কথা বতৰাসমূহ আলাপ আলোচনাৰ মাজেৰে সম্পাদনৰ কথা কৈছে। এই যি তাৰ মাজতে যি নগাঁও যি পাইকাৰী মাছ ব্যৱসায়ী সন্থাই যি হঠকাৰী সিদ্ধান্ত লৈছে যে মাছ ইয়াৰ পৰা ৰপ্তানি নকৰোঁ, প্ৰয়োজনত মাছ পেলাই দিম, তথাপি উজনি অসমৰ মানুহক মাছ খাবলৈ নিদিওঁ, এই কথা বতৰাসমূহে কিন্তু উজনি অসমৰ মানুহক আৰু ক্ষোভিত কৰিব, আৰু কিন্তু এই কথা বতৰাসমূহে আৰু ক্ষতিগ্ৰস্ত কৰা বা পৰিস্থিতি আৰু বিষম কৰাহে সম্ভাৱনা আছে। আৰু এনেধৰণৰ যোনে হুংকাৰ দিছে এইসকলৰ বিৰুদ্ধে প্ৰশাসনে যদি ব্যৱস্থা নলয়, অসমত কিন্তু সাম্প্ৰদায়িক সম্প্ৰীতি বিনষ্ট হোৱাৰ আশংকা আছে। প্ৰাঞ্জল, ধন্যবাদ নীলোৎপল এইখিনি তথ্যৰ বাবে। এবাৰ মৰাণত এক চাঞ্চল্যকৰ হত্যাকাণ্ড সংঘটিত হৈছে। ডিঙি কটা অৱস্থাত উদ্ধাৰ এজন যুৱকৰ মৃতদেহ। মৰাণ চাহ বাগিচাৰ তিখৰাই ডিভিজন 2 নম্বৰ প্লান্টত এই ঘটনা। যুৱকজনক দুৰ্বৃত্তই দাৰে ঘপিয়াই হত্যা কৰাৰ সন্দেহ।
মৃতদেহৰ কাষত উদ্ধাৰ সুৰাৰ বটল আৰু ডিস্পজেবল গ্লাছ। এই ডিস্পজেবল গ্লাছ স্পষ্ট হৈ আছে, তাত তেজৰ দাগ। ঘটনাস্থলীত উপস্থিত হৈ তদন্ত কৰিছে মৰাণ আৰক্ষীয়ে। যিবোৰ গিলাছ উদ্ধাৰ হৈছে তাত তেজৰ দাগ স্পষ্ট অৱস্থাত আছে। ডিঙি কটা অৱস্থাত এজন যুৱকৰ মৃতদেহ উদ্ধাৰ হৈছে। মৰাণ চাহ বাগিচাৰ তিখৰাই ডিভিজনৰ 2 নম্বৰ প্লান্টত এই ঘটনা। যুৱকজনক দুৰ্বৃত্তই দাৰে ঘপিয়াই হত্যা কৰাৰ সন্দেহ কৰা হৈছে। মৃতদেহৰ কাষতে উদ্ধাৰ হৈছে সুৰাৰ বটল। ওচৰ চুবুৰীয়া বহুত ৰাইজ আহিলে, বাট কোনো এতিয়া চিনাক্তকৰণ কৰিব পৰা নাই, মানে ল'ৰাজন ক'ৰ হয় কি হয়, মানে ওচৰ পাজৰতো ল'ৰাজন বৰ্তমান আমি নহয়, মানে মানে যোনে এইবোৰ কাম কৰিছে তাক এটা ভাল শাস্তি দিয়ক বুলি আৰক্ষীৰ ওচৰত আমি অনুৰোধ কৰিছোঁ। সোনকালে মানে কেছটো ছল্ভ কৰি তাক ভাল পানিছমেণ্ট এটা দিয়ক বুলি অনুৰোধ কৰিম। পৰিকল্পিত হত্যাকাণ্ড হ'ব পাৰে, কাৰণ পূৰা ডিঙিত মানে দাৰ ঘাপ দেখিছোঁ, পূৰা এটা তেজাল মৃত্যুদেহ। এখন নিঃশংসভাৱে ইয়াক হত্যা কৰা হৈছে আৰু এই মৃতদেহটোৰ কাষত আমি ডিস্পজেবল গ্লাছো দেখিব পাইছোঁ। আমি অনুমান কৰিছোঁ যে এইটো এটা পৰিকল্পিত হত্যাকাণ্ড। যিয়ে নহওক, এটা উচিত তদন্ত আমি বিচাৰিছোঁ। ধুবুৰীৰ ভাৰত বাংলা সীমান্তত আটক হৈছে 2 ভাৰতীয় মহিলা। বি এছ এফে আটক কৰি গতাই দিলে ধুবুৰী আৰক্ষীক। ধৃত জাবেদা খাতুন আৰু তহিৰণ বিবি বাংলাদেশীৰ ভাৰতত প্ৰৱেশত সহযোগ কৰাৰ অভিযোগ তেওঁলোকৰ বিৰুদ্ধে। দুৰ্গম বৰ্মনপাৰা অঞ্চলৰ পৰা আটক কৰা হৈছে দুয়োকে। ইয়াত ধুবুৰীৰ খবৰ, ভাৰত বাংলা সীমান্তত 2 ভাৰতীয় মহিলাক উদ্ধাৰ কৰা হৈছে আৰু উদ্ধাৰ কৰি আটক কৰা হৈছে। বি এছ এফে আটক কৰে আৰু ধুবুৰী আৰক্ষীক গতাই দিয়ে। ধৃত জাবেদা খাতুন আৰু তহিৰণ বিবি বাংলাদেশীৰ ভাৰতত প্ৰৱেশত এওঁলোকে সহযোগ কৰাৰ অভিযোগ আছে। দুৰ্গম বৰ্মনপাৰা অঞ্চলৰ পৰা আটক কৰা হৈছে এই 2গৰাকী মহিলাক। এইবাৰ ঢেকিয়াজুলিত যুৱতীৰ শ্লীলতা হানিৰ অপচেষ্টা। আৰক্ষীৰ জালত পৰিছে লম্পট আলী হুছেইন। যুৱতীগৰাকীক কাঠৰ টুকুৰাৰেও আক্ৰমণ লম্পট যুৱকৰ। ঢেকিয়াজুলিৰ নাহৰবাৰী বঙালীত সংঘটিত হৈছে এই ঘটনা। একেখন গাঁৱতে ঘৰ লম্পট আলী হুছেইনৰ, ভুক্তভোগীৰ চিঞৰ বাখৰত। ঘটনাস্থলীত উপস্থিত হৈ চুবুৰীয়া লোকসকল আৰু ঘটনাৰ সময়ত ঘৰত অকলে আছিল সেই যুৱতীগৰাকী। ঘটনা সন্দৰ্ভত ঢেকিয়াজুলি আৰক্ষী থানাত এজাহাৰ দাখিল কৰা হৈছে। আদালতৰ নিৰ্দেশত আৰক্ষীয়ে জেললৈ প্ৰেৰণ কৰে আলী হুছেইনক। বাক্সাত যুৱতীক মানসিক হাৰাশাস্তি কৰি জেললৈ গ'ল শিক্ষক। সামাজিক মাধ্যমযোগে হাৰাশাস্তি কৰিছিল যুৱতীগৰাকীক। অভিযুক্ত শিক্ষকজন দমন সিং ছেত্ৰী। বাক্সা জিলাৰ লেব্ৰা শান্তিপুৰ প্ৰাথমিক বিদ্যালয়ৰ সহকাৰী শিক্ষক দমন সিং ছেত্ৰী। অভিযুক্ত শিক্ষকজন 2 কন্যা সন্তানৰ পিতৃ। ঘটনা সন্দৰ্ভত আৰক্ষী থানাত দাখিল হৈছিল এজাহাৰ। ৰাইজে ধৰি আৰক্ষী গতাই দিয়ে সেইগৰাকী শিক্ষকক। তেজপুৰৰ গুটলুঙত পুনৰ জঘন্য ঘটনা সংঘটিত হৈছে। টিউচনৰ পৰা ঘৰলৈ উভতা ছাত্ৰীৰ শ্লীলতা হানিৰ অপচেষ্টা। আন্ধাৰৰ সুযোগ লৈ পলায়ন কৰিছে 2 দুৰ্বৃত্তই। এগৰাকী 10ম শ্ৰেণীৰ ছাত্ৰীৰ শ্লীলতা হানিৰ অপচেষ্টা। দুৰ্বৃত্তৰ 4 দিনৰ ভিতৰতে তেজপুৰত যুৱতীৰ শ্লীলতা হানিৰ এয়া হৈছে 2টো ঘটনা। মহাভৈৰৱ আৰক্ষী চকীত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে। শুকুৰবাৰেও তেজপুৰৰ গুটলুঙত সান্ধ্য ভ্ৰমণলৈ অহা যুৱতীৰ শ্লীলতা হানি কৰিছিল 2 দুৰ্বৃত্তই। ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 2 লম্পট। এতিয়া আমাৰ তাত এখন এজাহাৰ এখন আহিছে, সৰু ছোৱালী এজনীক মানে ফিজিকেলি এছল্ট কৰি কিবা চেইন আৰু খাৰু তাইৰ আঙুঠি লৈ গৈছে বুলি। সেই এৰিয়াটো এনেও অলপ মানে তাত অলপ দাগী মানুহ বেছি আছে, ড্ৰাগছ চাগছ। আগতেও আমি আৰক্ষীয়ে উদ্ধাৰ কৰা হৈছে বহুতখিনি, আৰু কিছুমানটো এতিয়াও আপোনাৰ জেইলতে আছে। কিন্তু যিখিনি হয়তো জেলৰ পৰা ওলাইছে বা তেনেকুৱা হৈছে, আমি এতিয়া আমাৰ আই চি গৈছে তাত বিচাৰিব কোন ল'ৰা হ'ব পাৰে তেনেকুৱা, আমি এতিয়া বিচাৰি থকা হৈছে। আৰু যিকেইটা বেড এলিমেণ্ট আছে আমি আজি ৰাতিৰ ভিতৰত কৰায়ত্ব কৰোঁ। এইটো গম পোৱা নাই কেইজন আছে, তেওঁ 2জন আছিল বুলি কৈছে। হয় হয় হয়, এইটো এতিয়া কোইনচিডেন্সো হ'ব পাৰে। সেইটো বস্তু আমি গ্ৰাউণ্ডত আমাৰ মানুহ আছে, তেওঁলোকে ইণ্টেলিজেন্স কালেক্ট কৰি আছে কি হ'ব পাৰে ঘটনাটো, আমি তদন্ত কৰিছোঁ। যোৰহাটত খিলঞ্জীয়া ঐক্যমঞ্চ গঠন। 13টা জাতীয় সংগঠনৰ নেতৃত্বত গঠন ঐক্যমঞ্চ। খিলঞ্জীয়াৰ অধিকাৰ ৰক্ষাৰ্থে গঠন কৰা হ'ল নতুন সংগঠনটো। যোৰহাটৰ টাই আহোম ছাত্ৰ সন্থাৰ কাৰ্যালয়ত 13টা সংগঠনে সভা পাতে। ভিন্ন দাবীৰ সমৰ্থনত ঐক্যমঞ্চই সাব্যস্ত কৰিব প্ৰতিবাদ। ইয়াত যোৰহাটৰ খবৰ, খিলঞ্জীয়া ঐক্যমঞ্চ গঠন কৰা হৈছে তাত। এখনি আইনগত আৰু বৌদ্ধিক সংগ্ৰামৰ কাৰণে আজি যোৰহাট একত্ৰিত হৈছে। যোৰহাটৰ
আজি তারিখত ১৩টাক সংগঠন ইয়াত সমবেত হয়েছে। আর এই সংগঠন সমূহ লগ হয়ে আমি খিলঞ্জী ঐক্য মঞ্চ নামে আজি একটা সংগঠন আমি জন্ম দিছো। আর ইয়ার উদ্দেশ্য এটাই যে আমার অসমিয়ার প্রতি অহা যে অশনি সংকেত, সেই সংকট আমি কেনেকৈ মোচন করব পো, আর সাম্প্রতিক যে ঘটনাপ্রবাহ, সেই ঘটনাপ্রবাহ আমি কেন ধরনের রোধ করব পো, সেই সম্পর্কত যাতে একটা দিক নির্ণয় করে, সেই যাতের কেন ধরনের চিন্তা চর্চা যাব এই বিষয়খিন সেই সংক্রান্ততে আজি সমবেত হয়ে আমি ঐক্য মঞ্চ গঠন করল। আর পরবর্তী পর্যায়ত আমি এই ঐক্য মঞ্চর জড়িয়ে আমার যিনি সমস্যা, যিনি সমস্যা অসমিয়ার উপর অহা যিনি সমস্যা, সেই সমস্যাখিন সমাধানের কারণে আমি প্রচেষ্টা হাতত লোক। রাজ্যের প্রান্তে প্রান্তে সষ্টম আরক্ষী মিয়া খেদা অভিযানের পাছতে তৎপর হয়ে পড়ছে আরক্ষী। ডিব্রুগড় শহরত আরক্ষীর রোড মার্চ, শহরখনের ভিন্ন পথে পরিভ্রমণ করে আরক্ষী। জেলা আরক্ষী অধীক্ষকর নেতৃত্বত আরক্ষীর এই বিশেষ পদক্ষেপ। উড়া বাতরিক লো তৎপর হয়ে পড়ছে ডিব্রুগড় আরক্ষী। ডিব্রুগড় আরক্ষী গঠন করেছে বিশেষ তদন্তকারী দল। আমি এটা রোড মার্চ ওলাইছো ফর দ্য মেইনটেইনিং পিস। আর ইয়াত আমার বেটালিয়নের 19 APBN শিব বৈদেব আছে, কমান্ডেন্ট আমার ডিপুটি 2IC CRPF আহিলে, আমার কমান্ডো বেটালিয়ন ফোর্স ডিস্ট্রিক্ট ফোর্স ডিস্ট্রিক্ট এডমিশন পরে আমার ADC আর ইত্যাদি সিনিয়র অফিসারও থাকে। আমি গোটেখিনি টাউনত ইয়ে বিভিন্ন জায়গায় একটু ঘুরে আহিলো আর রাইজর লগত আমি কথা পাতিছো, আমার বেলেগ বেলেগ কমিউনিটির মানুষের কথা পাতিছো। আমি কইছো কি আমার ডিব্রুগড় জেলার পরে রাইজে বহুত বছরের পরে যিখিনি শান্তি একটু চলাই আছে সেইটা চলিব লাগিব। কোনো কাজিয়া কোনো বাহিরের পরে কিনা নিউজ ওলাইছে তার দেখে আমার মানুষ মানে যে ব্রাদারহুড আছে এটু থাকিব লাগিব। আর কমিউনাল হারমনি মোস্ট ইম্পর্টেন্ট, এইটু কথা আজি নিজে আমি গই জায়গা জায়গাতে আমি দোকানী বিলাক কাপড়ের দোকান, বাহিরের দোকান, হোটেল সবক মানে এটু যত যত আছে লোক পাইছো। আর এটা স্ট্রং মেসেজ আমি দিই কি ওয়াইলেট করে মানুষ মানে আমি আইনের পরে বহু স্ট্রিক্ট অ্যাকশন লো, তাতে কোনো কম্প্রোমাইজ নেই। আর যে যে মানুষ আছে আমি আশ্বাসন দিছো কি আমার পুলিশ সদাই থাকে, ফোন করে থানা থাকে যেতে আহে মানে আমার ইমিডিয়েট রেসপন্স হয়ে যাব। কোনো কাজিয়া ইয়ে ভাইলেন্স এটু হব না লাগে আমার জেলাত, যেনেকে থাকে এটু ভালকে চলিব লাগে। হুজার প্রান্তে প্রান্তেও আরক্ষীর রোড মার্চ, আরক্ষী অধীক্ষক আর জেলা আয়ুক্তর নেতৃত্বত এই রোড মার্চ। সন্দেহজনক লোকের উপর তীক্ষ্ণ নজর আরক্ষীর, হুজারবাসীক আইন শৃঙ্খলা অটুট রাখব আহ্বান জানালে আরক্ষীয়ে। বর্তমান সামগ্রিক যে আইন শৃঙ্খলা পরিস্থিতি তার উপর নজর রাখি রাইজর ওর আশ্বাস সদায় দিব বিচার যে পুলিশ আর জেলা প্রশাসন সদায় রাইজর মাজত আছে, রাইজর কোনো ধরনের অসুবিধা নয়, কারবার কিবা অসুবিধা কোনোবা কিবা অসুবিধা সম্মুখীন হলে তাৎক্ষণিকভাবে পুলিশ বা জেলা প্রশাসনক জানাব লাগে। আমি ষষ্ঠ মাসো রাইজর বাবে আর ইয়াত কোনো ধরনের আইন শৃঙ্খলা পরিস্থিতি অবনতি ঘটিব দিব নোৱাৰো। লক্ষীমপুরের নাওবৈশাত সক্রিয় হয়ে পড়ছে নকল সোণ সরবরাহকারী চক্র। নাওবৈশার পান ধোয়ার নকল সোণ সরবরাহকারী গ্যাঙর কবলত পড়ি সর্বশান্ত উত্তর প্রদেশের মোহাম্মদ সোয়েব নামের এজন লোক। নকল সোণ সরবরাহকারী চক্রটির কবলত পড়ি উত্তর প্রদেশের ব্যক্তিজনে হেরালে ২,২,০০০ টাকা। পান ধোয়াত রাইজে উদ্ধার করলে উত্তর প্রদেশের মোহাম্মদ সোয়েবক, নকল সোণর নাও এখন দিয়ে আক্রমণ করে ৫টাক নকল সোণ সরবরাহকারী। তার পিছতে ব্যক্তিজনের ২,০০০০ টাকা কাঢ়ি লয় নকল সোণ সরবরাহকারী চক্রটে। ইতিমধ্যে ঘটনাত জড়িত তিনিটা অভিযুক্তক গ্রেপ্তার করেছে নাওবৈশা আরক্ষীয়ে। ধৃত রশিদুল ফরাজি, আফজালুর আর আশরাফুল ইসলাম, পলাই যাবলে সক্ষম হয় জমির খান আর রাজিবুল ইসলাম নামের দুটা অভিযুক্ত। গ্যাংটোর মাস্টার মাইন্ড আইনুল হকক বিচারি তীব্র অভিযান অব্যাহত বঙালমৰা আরক্ষীর। ইতিমধ্যে ধৃত সাদ্দামর ঘরত উদ্ধার হয়েছে বৃহৎ পরিমাণের জাল নোট, নকল সোণর নাও। मैं देवबंद में था, मुझे यहाँ से फ़ोन किया था रजीवल ने और यहाँ मुझे बुलाया था कि हम बहुत परेशान हैं, हमें कुछ सोना मिला है नहर के अंदर जाल डाल के मछली का, तो उसे आके बिकवा दो, हम यहाँ बेच नहीं सकते उसे और हमें जैकेट और कारोबार भी करना है। तो पहले मैंने उन्होंने मना कर दिया, बाद में उन्होंने जब ज़्यादा सिर हुए तो मैं वापस उनके पास आ गया। उन्होंने 3-4 दिन मुझे घर रखा, फिर मेरे जब अकाउंट में बैलेंस आ गया तो उन्होंने रात को 3 बजे मुझे उठा के मेरे से बैलेंस लिया 1,00,000 मेरे अकाउंट से, और बाकी फिर मेरी जब लिमिट पूरी हो गई तो मेरे घर से पैसा मंगवाया उन्होंने अलग अलग अकाउंट से, सारा पैसा उन्होंने कैश लिया है 2,00,000 रुपये और 20,000 रुपये मेरे उसमें जो मेरे पास कैश थे वो भी उन्होंने मेरे से ले लिए। अकाउंट में कौन लिया है पैसा? अकाउंट में पैसा लिया जमीर के अकाउंट में है मेरा पैसा। और कौन था साथ? और रशीदुल है, एक रजीवुल है और इसके साथ 2-3 बंदे और भी हैं इनके साथ, पूरा गैंग है इनका। और मैंने इनसे बोला कि हम गलत जा रहे हैं, तो बोला कि दूसरे स्टेशन जा रहे हैं हम, और मुझे यहाँ से पकड़वा के और मेरा मोबाइल छीनने की कोशिश थी, इनकी बैग छीनने की कोशिश थी। इन्होंने बोला कि पुलिस बुला रहे हैं, मैंने कहा बुलाओ पुलिस, तो इन्होंने मुझे मारने के लिए
वो तोड़ा इन्होंने, क्या बोले उसको, ये बांस तोड़ा इन्होंने मुझे मारने के लिए, फिर मैं वहां से भागा। मारपीट किया जी? मारपीट की, मेरे निशान है। জ্যোতি চিত্ৰপথত জুবিন গাৰ্গে মুকলি কৰে বহু প্ৰতীক্ষিত অসমীয়া চিনেমা চিকাৰৰ ট্ৰেইলাৰ। ট্ৰেইলাৰৰ লগতে মুকলি কৰিলে চিকাৰ ছবিখনৰ কেইবাটাও গীত। 20 ছেপ্টেম্বৰত মুক্তি লাভ কৰিব ছবিখনে। সকলোকে ছবিখন চাবলৈ আহ্বান জুবিন গাৰ্গৰ। প্ৰথমবাৰ হ'ব, দ্বিতীয়বাৰ মই বাগানীয়া চৰিত্ৰত অভিনয় কৰিছোঁ। আগতে এখন মই কৰিছিলোঁ আমাৰ কাজুদাৰ দুটা কিন সাত নম্বৰ তাত কৰিছিলোঁ, ইয়াত কৰিছোঁ। ইয়াত খালি অলপ বেলেগ আৰু, ইয়াত আধা নহয়, 30% ইয়াত, বাকীখিনি লণ্ডনত শ্বুটিং। চিনেমাখন চালে গম পাব। আৰু গোটেই টীম, লণ্ডনৰ টীম, মুম্বাইৰ টীম আছে, অসমৰ টীম আছে, কেলকাতাৰ টীমো আছে, চবেই কষ্ট কৰিছে। চ' ভাল হ'ব বুলি ভাবিছোঁ। আৰু ইতিমধ্যে মই যিহেতু মই গোটেই চিনেমাখনত আছোঁৱেই, চ' যিখিনি চাইছোঁ ভাল লাগিছে, মোৰ ভাল লাগিছে, চবৰে ভাল লাগিছে। কেৰেক্টাৰটো চেলেঞ্জিং নি জুবিন গাৰ্গৰ কাৰণে? মই সদায় তেনেকুৱা, মোৰ প্ৰত্যেকখন চিনেমা মই বেলেগ কেৰেক্টাৰ কৰোঁ, মই একেধৰণৰ কেৰেক্টাৰ নকৰোঁ। চ' এইখনো বেলেগ, আৰু নতুন নতুন আৰ্টিষ্টৰ লগত কাম কৰিবলৈ সুবিধা পাইছোঁ। আমাৰ সিদ্ধাৰ্থ আছে, আমাৰ বেহৰবাৰী, তাৰ সেই নামটো মই নকওঁ, বেয়া পাওঁ নাম, সেইটো আমি ওলাই আহিবলৈ কৈছিলোঁ। তাক ধ্যানী আছে আমাৰ নতুন এক্ট্ৰেছ, আৰু উৰ্মিলাৰ লগত প্ৰথম কাম কৰিছোঁ, খুব ভাল লাগিল। চবেই চিকাৰ চাব, 20 ছেপ্টেম্বৰ ৰিলিজ। আৰু এখন ধুনীয়া চিনেমা, অলপ বেলেগ ধৰণৰ, অসমৰ পটভূমিৰ পৰা গৈ লণ্ডন পোৱাৰ আঁৰৰ কাহিনীবোৰ, কাহিনীটো সেইটো চিনেমাখন চালে গম পাব, এতিয়া কৰিম বুলি ক'লো, কাহিনী আছে, নহ'লে এনেই অসমৰ পৰা গৈ লণ্ডন নাপায়গৈ, চাহ বাগানৰ গোৱাৰ। চ' ভাল কাহিনী আছে, আৰু অম্বৰীশত চবে অন্তৰিক্ষ সেইটো কৰিছে, আদিল আছে, এখন ধুনীয়া চিনেমা, চবেই চাব। মহানগৰীৰ সাহিত্য সভা ভৱনত বিষ্ণু তামুলী সোঁৱৰণী সংবাদৰত্ন বঁটা প্ৰদান অনুষ্ঠান। শ্ৰীমন্ত শংকৰদেৱ কৃষ্টি বিকাশ কেন্দ্ৰৰ উদ্যোগত অনুষ্ঠিত অনুষ্ঠানত বঁটা প্ৰদান কৰা হয় সাংবাদিক প্ৰশান্ত ৰাজগুৰুক। প্ৰয়াত বিষ্ণু তামুলী লংকা অঞ্চলৰ সাংবাদিকতাৰ এগৰাকী বাটকটীয়া আছিল। বিষ্ণু তামুলীৰ নামত 2021 চনৰ পৰা প্ৰদান কৰি আহিছে সংবাদৰত্ন বঁটা। হোজাই লংকা অঞ্চলৰ শংকৰদেৱ কৃষ্টি বিকাশ কেন্দ্ৰ এইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ অনুষ্ঠানত পৰিণত হৈছে দক্ষিণ নগাঁও অঞ্চলৰ। আৰু প্ৰয়াত বিষ্ণু তামুলীৰ, তেখেতৰ স্মৃতিত যি বঁটা মোলৈ আগবঢ়োৱা হ'ল, তাৰ বাবে মই শংকৰদেৱ কৃষ্টি বিকাশ কেন্দ্ৰৰ কৰ্মকৰ্তাসকলৰ ওচৰত কৃতজ্ঞ। বিষ্ণু তামুলী নিজেও এজন মফচলীয় সাংবাদিক আছিল, এগৰাকী প্ৰতিষ্ঠা সাংবাদিক, আৰু তেখেতৰ নাম সম্বলিত এই বঁটাটো গ্ৰহণ কৰিবলৈ পাই মই অত্যন্ত আনন্দিত। আৰু মই ভাবোঁ যে মই আগতেও বহু বঁটা বাহন পাইছোঁ, কিন্তু এই বঁটাটোৰ গুৰুত্বটো এইটো কাৰণেই যে এগৰাকী নিষ্ঠাবান মফচলীয় সংবাদ কৰ্মীৰ নামত এই বঁটাটো আগবঢ়োৱা হৈছে, যিটোৱে মোৰ দায়িত্ব অধিক বৃদ্ধি কৰিলে বুলি মই ভাবোঁ। কেনেদৰে চলিছে ডিবি ষ্টক কেলেংকাৰীৰ তদন্ত? 4,000 কোটি টকীয়া কেলেংকাৰী সন্দৰ্ভত কাক কাক জেৰা চলাইছে মহানগৰ আৰক্ষীয়ে? জেৰাকালত আৰক্ষী বিষয়া নীৰৱ হোৱাৰ অভিযোগো উত্থাপন হৈছে। গোপনে ৰেকৰ্ড কৰা কথোপকথনে উদঙাই দিছে অসম আৰক্ষীৰ পক্ষপাতিত্ব। 4,000 কোটি টকীয়া কেলেংকাৰীৰ খলনায়িকাক জেৰা, জেৰাকালত নীৰৱ আৰক্ষী বিষয়া, ধন বিচাৰি অভিযুক্ত বিনিয়োগকাৰীৰ হেঁচা, গোপনে ৰেকৰ্ড কৰা কথোপকথনে উদঙাইছে অসম আৰক্ষীৰ পক্ষপাতিত্ব। পাণবজাৰ মহিলা থানাত আৰক্ষী বিষয়াৰ সন্মুখতে বিনিয়োগকাৰীয়ে ধন উভতাই বিচাৰি হেঁচা দিছে দীপাংকৰ বৰ্মনৰ বাগদত্তা মনালিছা বৰ্মনক। কথোপকথনত আৰক্ষী বিষয়াৰ উপস্থিতিত বিনিয়োগ কৰা 4 কোটি টকা বিচাৰি মনালিছাক কাতৰ আহ্বান যুৱকৰ লগতে এগৰাকী মহিলাৰ। তোমাৰ লোকেশ্যন আমাক এছ পি ছাৰে তোমাৰ মোবাইল ট্ৰেচ কৰি দিছে, এছ পিৰ নামটো নকওঁ, এই জানো দীপাংকৰে 24 ঘণ্টা তোমাৰ লগত সুধিছোঁ, মই আচপাচ সুধিছোঁ, তেওঁলোকে কৈছে যে দীপাংকৰ গৈছে,
আমি 5 মাহ রাখিম, 6 মাহ রাখিম, খালি আমাক কেপিটেল মানে তোলা। বাইরত 10-15 জন মানুষ কুকুরের নিচিনা 5 দিনের উইদাউট স্লিপ ইয়াতে রাখি আছে। তুমি সিহতক পয়সা দিয়া, বাকি যি ইনভেস্টিগেশন করে করে থাকি। চা দীপাঙ্কর গুয়াহাটিত, ইন্ডিয়াত আছে, গুয়াহাটিত আছে, যতে আছে আমি তাকে বিচারি উলাম। অফিসও বন্ধ তো কেউ শনিবার স্যার মানডে তার পেমেন্ট হয়। পেমেন্ট কল ইস্যু ক্যাশ কাহ সে আয়া স্যার? আমার 10 জন আছে, এইটা দি দিয়া মই FIR উইথড্র করে লম, তোমার পিছিয়ে দিয়ে আসো। স্যারের আমার কইছো, স্যারের আমার কইছো, দেখিছাই কেন পয়সা দিছো, সব চেকআপ দিছো, 1 টাকা ব্ল্যাক মানি দিয়া নাই। মনে হচ্ছে আমার টাকাবোর উলাই দিয়া, এটলিস্ট মরিয়ার মরাতকে বাঁচিল। এটা কথা কম, পুলিশের আগতে কম, মিছা কথা নকম, তোমার ঘর ক্যাশ নাছিলে? তোমার ঘর ক্যাশ আসলে, গোল্ড বিস্কিট আসলে, স্যার ঘর কা আন্ডার মে ক্যাশ মিলায়, স্যার বান্ডেল বান্ডেল ক্যাশ মিলায় ঘর কা আন্ডার মে, তুমি দীপাঙ্কর কোয়া যে দীপাঙ্কর তার পয়সা খিনি দিলে, তুমি তো তাজ, তোমালে তো তাজ বুক করেছা, তাজ হোটেল 10 লাখ টাকা দিয়ে তাজ বুক, এই 10 জন মানুষ এটাই লাগে যে মোনালিসা এবার কক যে আমার পয়সা তো দিব, আমি গুছি যাব। আমি এটাও ভাবিব পারা নাই যে দীপাঙ্কর এনেকুৱা করব, আমি ভাবিবই পারা নাই। তুমি কোরপা ম্যানেজ করে দিয়া, মই কেস উইথড্র করে দিম। জিন্তুর ভয়েস রেকর্ডিং আমি রেকর্ডিং করেছি, জিন্তুয়ে কইছে স্যার জিন্তু বলে পেসা তাবি দিয়ে সপ্তাহে যা মোনালিসা ম্যাডাম হা বলেগা। এই যে 10 জন মানুষ বাইরে রখি আছে, ইয়াত টোটেল ইনভেস্টমেন্ট যদি তুমি করা, টোটেল ইনভেস্টমেন্ট খুব বেশিকে বেশি, খুব বেশিকে বেশি 3-4 ক্রোর্স হবো। এইটু কিভাবে ম্যানেজ করে দিয়ে আমি আমি আমার FIR রিভোক করে দিলাম। বুঝাই বানবজার মহিলা থানার ভিতর এই কথোপকথনত স্পষ্ট হয়েছে দীপাঙ্কর বর্মনের লুণ্ঠনের ভয়ঙ্কর কাহিনী। সেই কাহিনীর A to Z গম পয়ার এসপ্তাহর পাছতো মহানগর আরক্ষীয় করায়ত্ত করবা নাই স্টক মার্কেটত বিনিয়োগের নামত 4,000 কোটি টাকা লুটি পলায়ন করা দীপাঙ্কর বর্মনক। দীপাঙ্কর দাসর রিপোর্ট, News 18, নর্থ ইস্ট। প্রকৃততে কোট আত্মগোপন দ্বিবিস্তকর নামত 1,000 কোটি টকীয় কেলেঙ্কারীর খলনায়ক দীপাঙ্কর। মহানগর আরক্ষীর তদন্তক লৈ রহস্যর গোন্ধ পাইছে বিনিয়োগকারী। ইফালে মহাধুরন্ধর দীপাঙ্কর বর্মনের পলায়নবাদী চরিত্রই উন্মোচন করেছে বহু প্রশ্ন। গুয়াহাটির মাজমজিয়াত দীপাঙ্করে এরি গল বিলাসী স্কর্পিও। 1,000 কোটি টকীয় কেলেঙ্কারীর খলনায়কর কোট আত্মগোপন। মহানগর আরক্ষীর তদন্তক লৈ রহস্যর গোন্ধ পাইছে বিনিয়োগকারী। যিমানে দিন বাগৰিছে সিমানেই গভীর রহস্যর মাজত সোমাই পৰিছে রাজ্য জোকাৰি যোৱা দীপিকান্ত। মহাধুরন্ধর দীপাঙ্কর বর্মনের পলায়নবাদী চরিত্রয় বহু প্রশ্নর দিশ উন্মোচন করেছে। দীপাঙ্কর সন্ধানহীনর 7 দিন পিছত গুৱাহাটীতে ওলাল দীপাঙ্করর স্কর্পিও বাহন।
এটা সপ্তাহ ধরে গুয়াহী আরক্ষী বিচারি থাকা প্রবঞ্চক দীপাঙ্কর বর্মনের সন্ধান না থাকিল। কিন্তু এই মুহূর্তত গুয়াহী আরক্ষী গুয়াহী ক্লাবর এই স্থানেরপরে উদ্ধার করেছে AS01EL5855 নম্বরের সেই কলা রঙের স্কর্পিও বাহন। গুয়াহী ক্লাবর মুক্তি ঠাইত নিশা আরক্ষী বিচারি পালে বাহন। রাজ্য জোকারি যা ডিবি কাণ্ডর শেহতীয়া বিগ আপডেট যে প্রবঞ্চক দীপাঙ্কর বর্মনের এই বিলাসী বাহন এই মুহূর্তে আরক্ষী উদ্ধার করেছে। পল্টন বাজারের নিশার আন্ধারত এই কলা রঙের বাহন পল্টন বাজার আরক্ষী উদ্ধার করেছে। আর সেই বাহন স্পষ্টভাবে এটা আমি দৃশ্য দেখবলে পাইছো, যত পিছপিনের সোফালের এই চকাটা বর্তমান পাংচার অবস্থা, অর্থাৎ পলায়ন করার সময়তে এই বাহনের টায়ার ফুটার পিছতে দীপাঙ্কর বর্মনে সলনি করেছিল নাকি পরবর্তী বাহন, যার বাবে গুয়াহী ক্লাবর মুক্তি ঠাইতে এই বাহন এরি গৈছিল ধূৰ মহা প্রবঞ্চক দীপাঙ্কর বর্মনে। AS01EL5855 নম্বরের স্কর্পিওর পিছপিনে আছিল টায়ারর ব্লাস্ট। বাহনখনের পিছ চকা ফটা অবস্থাত পড়ে রা ঘটনায় আরক্ষীর মাজত লগাইছে ঘটনার নতুন পাক। পল্টন বাজার আরক্ষী CCTV বিচারিও লাভ করা নাই ভিজুয়েল। গুয়াহী ক্লাবতে প্রবঞ্চনারে ধন লুটি গাড়ি এরি পলান নাকি দীপাঙ্কর বর্মনে, নে ঘটনার রহস্য বিয়পাবলৈ দীপাঙ্করৰ সহযোগী এৰি থৈ গল এই বাহনখন। ইফালে এতিয়াও দীপাঙ্করৰ জালুকবাৰীৰ ঘৰত পৰি ৰৈছে দুখনকৈ বিলাসী বাহন। হাজাৰ হাজাৰ গ্ৰাহকৰ পৰা হাজাৰ হাজাৰ কোটি টকা সংগ্ৰহ কৰি দীপাঙ্করে পূৰ্বতেই ৰচনা কৰিছিল নেকি পলায়নৰ এই নাটকখন? সন্মুখত বিয়া, ঘৰত ৰোগীয়া পিতৃ মাতৃ, হেৰুৱা ধন ঘূৰাই পোৱাৰ আশাত বিনিয়োগকাৰী, পাছে শ্বেয়াৰ মাৰ্কেটৰ প্ৰবঞ্চনাৰ জাল ৰচি কত লুকাল দীপাঙ্কর? কোনোৱে অপহরণ করলে নাকি ডিবির মালিক দীপাঙ্করক? মনালিসা সহ আর ডিবির কর্মচারীক আরক্ষী জেরা চলায়ও লাভ করা নাই নতুন তথ্য। সামুখীয় গতির তদন্তই সুফল দিবনে ভুক্তভোগী গ্রাহকক? গুয়াহাটির দীপাঙ্কর দাস, News18 নর্থ ইস্ট। সুপার প্রাইমত এখেতে সময় বাণিজ্যিক বিরতির। এইটো মাইথান স্টিল নহয়।